নাট যিগৰাকী এ চি পি ওমেন তেখেতেও ইঞ্জুৰি হয় গোটেই ঘটনাটোত। তিনিজনকে ইমিডিয়েটলি আমি ধীৰেণপাৰা এফ আই ইউত ট্ৰিটমেণ্টৰ কাৰণে লৈ আহোঁ, তাৰপৰা তেওঁলোকক জি এম চি এইচলৈ প্ৰেৰণ কৰে আৰু জি এম চি এইচত বিকি আলিক মৃত ঘোষণা কৰে আৰু বাকী দুজনক ট্ৰিটমেণ্টত ৰাখে। এতিয়া তেওঁলোক দুজন এতিয়াও ট্ৰিটমেণ্টত তাতে আছে। অৱশেষ ঘটনা সেইটোৱে আৰু আমাৰ পৰৱৰ্তী তদন্ত আৰু বেছি তেওঁলোকৰ আমি সন্ধানত আছোঁ, আমি তেওঁলোকো সোনকালে গাইড কৰিব পাৰিম। 8 মাৰ্চ 2022 চনত অল ওমেন পুলিচ ষ্টেচন গুৱাহাটীৰ এটা কেছ ৰুজু হয় আৰু সেই মৰ্মে এটা কেছ ৰেজিষ্টাৰ কৰি আমি তদন্ত আৰম্ভ কৰোঁ। ঘটনাটো ইতিমধ্যে আপোনালোকে জানেই যে 16-2-2022 চনত 5 জন অভিযুক্ত, তেওঁলোকৰ ভিতৰত বিকি আলী আৰু ফাইজুল আলী নামৰ যুৱক দুজনে এগৰাকী কণমানি ছোৱালীক, নাবালিক ছোৱালীক ধৰ্ষণ কৰে। তাৰপিছত ঠিক 3 দিনৰ পিছত 19 তাৰিখে এখন হোটেলত আৰু কেইজনমান লগৰীয়াৰ লগত লগ হৈ এই বিকি আলী মূলতে আৰু তেওঁ সহযোগী 4 জন, ফাইজুল আলী, সোণা আলী, পিংকু আলী আৰু ৰাজা আলী, এই 5 জনে মিলি দলবদ্ধ ধৰ্ষণ কৰে। সেই সময়ত আমাৰ কেছ এটা ৰুজু হয় অল ওমেন পুলিচ ষ্টেচনত আৰু আমি তদন্ত তেনেকৈ আগবঢ়াই নিওঁ। যোৱাকালি এটা গোপন সূত্ৰ ভিত্তিত যিজন মূল অভিযুক্ত বিকি আলী, তেওঁক দামপুৰৰ পৰা আমি কৰায়ত্ব কৰোঁ আৰু তেওঁক পিছত আমি এই তদন্তৰ খাতিৰত সোধপোছ কৰা হয়। তেওঁ বিভিন্ন ঘটনাত জড়িত ব্যক্তিসকলৰ সন্ধানৰ ক্ষেত্ৰত আমাক বিভিন্ন জেগাত লৈ যায়, এটা টীম গঠন কৰি দিয়া হয়, টীমটো বিভিন্ন জেগাত লৈ যায় আৰু ঠিক তেওঁ এটা সময়ত ৰাতিলৈ গড়গংগা এৰিয়াৰ অসম মেঘালয় সীমান্তৱৰ্তী এৰিয়া, তাত তেওঁ বাকী অভিযুক্তসকল সীমান্তৱৰ্তী অঞ্চলত আছে বুলি আমাক তালৈ লৈ যায়। টীমটোক লৈ যাওঁতে তেওঁ এটা জেগাত টীমটোক ৰখাই আগবাঢ়ি যাবলৈ সকলোকে কয়। তেওঁ নামি আগবাঢ়ি যাওঁতে টীমটোত থকা অল ওমেন পুলিচ ষ্টেচনৰ ভাৰপ্ৰাপ্ত বিষয়া টিংকল গোস্বামীৰ চাৰ্ভিচেবল পদক আহি পলায়নৰ চেষ্টা কৰে আৰু দুইজাই বুলি আমাৰ টীমটোৰ ফালে মাৰে। টিংকল গোস্বামী আঘাতপ্ৰাপ্ত হয় আৰু ইনচেল ডিফেন্স আমাৰ টীমটোৰ ফালৰ পৰাও তেওঁ ৰখাবলৈ সহায় কৰিবলগীয়া হয় আৰু তেওঁক আমি পিছত কায়ত্ব কৰোঁ আৰু 2জন ইঞ্জিয়ৰ আৰু আমাৰ ভনীতা নাট যিগৰাকী এ চি পি ওমেন তেখেতেও ইঞ্জুৰি হয়। গোটেই তদন্তৰ যিটো প্ৰক্ৰিয়া চলি আছে, তদন্ত প্ৰক্ৰিয়া বিভিন্ন সময়ত বিভিন্নজনৰ লগত আমাৰ যোগাযোগ থাকে, তেওঁলোককো আমি মাতি আনি সোধপোছ কৰা যায়। কিন্তু আমাৰ এটা টীমে সেইটো এটা এটা সূত্ৰত আমি তেওঁক তাপা ধৰা হৈছে। তেওঁ বিভিন্ন জেগাত আছে, সেইখিনি জেগা আমি চাইছোঁ। এতিয়া পি এম পষ্টমৰ্টমটো হৈ আছে, পষ্টমৰ্টম হোৱাৰ পিছত যিখিনি আমি পাম সেইখিনি আমি চ ইতিমধ্যে তেওঁলোকৰ যিজন মেনেজমেণ্ট ষ্টাফ যিজনৰ লগত এই গোটেই যোগাযোগটো হৈছিলে তেখেতক ইতিমধ্যে আমি এৰেষ্ট কৰিছোঁ আৰু এই ক্ষেত্ৰতো যিখিনি ব্যৱস্থা গ্ৰহণ কৰিবলগীয়া হ'ব লোৱা হ'ব। আমি এনেকুৱা ক্ষেত্ৰত কঠোৰতম কঠোৰ যিটো আইনৰ ব্যৱস্থা সেইটো লোৱা হ'ব, তাত কোনো সন্দেহ নাই। বিভিন্ন মানুহক আমি সোধপোছৰ কাৰণে আনিছোঁ। ইতিমধ্যে 8জন মানুহ আগতে আমি এই ক্ষেত্ৰত এৰেষ্ট কৰা হৈছে কাৰণ বিভিন্ন সময়ত তেওঁলোকে এওঁলোকক পলোৱাত, তেওঁলোকক হাৰ্বৰিং কৰাত, কিছুমান এভিডেন্স ডিষ্ট্ৰাক্ট কৰাত সহায় কৰাৰ কাৰণে আমি ইতিমধ্যে 8জনক আগতে এৰেষ্ট কৰিছোঁ আৰু যোৱাকালি বিকি আলি অভিজিৎ মজুমদাৰ নামৰ
তাৰ যিজন মেনেজমেণ্ট ষ্টাফ যোনেই এইখিনি যোগাযোগ কৰি ৰুম চুম দিছে তেখেতক আমি ইতিমধ্যে এৰেষ্ট কৰিছোঁ। তেনেকুৱা কথা নহয়। ছাৰ, আমাৰ তদন্তত আমি কিছুমান বস্তু প্ৰকাশ কৰিব নোৱাৰোঁ আৰু তদন্তটো যদি অপেনলি আমি কৰোঁ আমাৰ তদন্ত কোনো কৰাৰ কোনো তাত হেৰি নাথাকিব। সেইকাৰণে আমি তেওঁলোকক এতিয়াও তেওঁলোকৰ আমি কিছু কিছু হেৰি পাই আছোঁ, আমি সেইমতে আমি আগবাঢ়ি যাওঁ। এতিয়া চাওক, সবিশেষ এতিয়াও আমি আমাৰ টীমটোৰ লগত কথা পাতি আছোঁ আৰু থুলমূলকৈ যিখিনি গোটেই আভাসটো আপোনালোকক দিলোঁ, তেওঁ যেনেকৈ তেওঁৰ পৰা তেওঁ টিংকেল গোস্বামী ভৰিত আপুনি দেখিছে গুলি লাগিছে, তেওঁ পেণ্ট ফাটি গাত চুই গৈছে, তেনে পৰিৱেশত যেতিয়া আছামী এজন পলাই যায় তেওঁ প্ৰথম কথা আমাৰ আত্মৰক্ষাৰ কথা চাগে তেওঁৰ লগত এটা আৰ্মছ আছে আৰু সেইটো প্ৰথম আহে। আৰু দ্বিতীয় কথা যিটো আমাৰ গভৰ্ণমেণ্ট ৱেপন সেইটো তেওঁলৈ পলাইছে, সেইখিনি সময়ত সেই পৰিৱেশত সেইটো দুই কেইবাজয় গুলি মাৰিবলগীয়া হ'ল তেখেতক ৰখাবলৈ আৰু আমাৰ এতিয়া ফাৰ্ডাৰ তেওঁৰ ফালৰ পৰা কোনো গুলি নাহে। সেই পৰিৱেশতে তেওঁলোকত সেইটো দুই কেইবাজয় গুলি মাৰিবলগীয়া হ'ল তেখেতক ৰখাবলৈ আৰু আমাৰ এতিয়া ফাৰ্ডাৰ তেওঁৰ ফালৰ পৰা কোনো গুলি নাহে। সেই পৰিৱেশতে তেওঁক আমি গুলিবদ্ধ হৈছে, আমাৰ মানুহ ইঞ্জুৰি হৈছে, তেনেকৈ আমি For the first time in Northeast, Mindies brings you a show fully dedicated to automobile reviews. It's full of passion, truth and hell lot of talk. Watch it, feel it, listen back to you.